আজি নেক্সট লেভেল গরম আৰু আজিৰ টাইমটো বাজি গ'ল প্ৰায় বাৰটাই চ' আজি আমি ছুটি কৰি আছোঁ আহিছোঁ বাট মানুহ আহি আছে বস্তু আহি আছে লাইটিং চাইটিং আহি আছে চ' মোৰ গৰম লাগিল বহুত আগতে মাতি আনিল গৰমত আৰু শুইছিলোঁ অকণমান কিন্তু হিৰ মানুহ শুবই নেদে মানে টাইমেই নেদে শুবৰ কাৰণে চ' পূৰা এক্সাইটেড আজিৰ নতুন ভিডিঅ' আৰু বহুত ভাল লাগিব কাৰণ নাইট শ্বুট আছে চ' নাইট শ্বুট কৰি বহুত মজা পাওঁ চ' ভাল লাগে আৰু ৰ'দ নাথাকে প্লাছ বহুত লাইটিং চাইটিং দি বহুত ভাল লাগে অঁ আজি বিল্ডিঙৰ নিচত বহুত ভাল লাগিছে ইয়াৰ প্লেচটো আৰু ধুনীয়া একদম ধুনীয়া প্লেচ ধুনীয়া ভিডিঅ' ধুনীয়া আহি আছে চ' আপোনালোকে চাব পাব আজি ৱেডাৰ আৰু এইখিনি প্লেচতে হ'ব চ' প্লেচটো বহুত ডাঙৰ আছে চ' শ্বুট কৰিব পাৰি বহুত ধুনীয়াকৈ আৰু ৰ'দৰ কাৰণে কি ক'ম আজি একদম নেক্সট লেভেল গৰম নেক্সট লেভেল ডেকৰেশ্যন চলি আছে অলৰেডি এইফালে লাইট চাইট লগাই আছে আমাৰ ফটোগ্ৰাফাৰ দাদা মানে পুৱাৰ পৰাই বেচা বহুত কষ্ট কৰি আছে এতিয়া আৰু লাইট লগাই আছে লাইটিং অলমষ্ট খতমে এতিয়া জাষ্ট আন্ধাৰ হ'লেই আমি লাইট চাইট জ্বলাই শ্বুটিং ষ্টাৰ্ট কৰি দিম হয় চ' গাইজ আজকে আমাৰ শ্বু ডেৰি চলি আছে চ' ডেকৰেশ্যন লাইটিং চাইটিং নিয়ে শ্বুট আৰম্ভ দিছোঁ আমাৰ লগত আছে বহুত মানুহ আছে আশা দাদা তারপরে মনিরু দাদা আছে ছোটো ছোটো পুরা আছে রামধনি আছে পুরো লাইটিং সেটিং ভালো লাগছে এই ভাগি না আছে আজি শ্যুট আরম্ভ হবো আজি নাইট শ্যুট ফার্স্ট টাইম নয় সেকেন্ড টাইম 71 মোশন পিকচার সেকেন্ড টাইম বাট নাইট শ্যুট করে আজকে একটা দুইটা ভিডিও হবো সো অল্প খাটনি হবো অল্প মেহনত হবো বাট ভাল হবো আই হোপ এই গানটা পুরো মজার গান আসি আছে তোমার দেখতে পাবেন আর গানটা পুরো হিট হবো আমার আমিন ভাই গাইছে না আমিন ভাই বহুত সুন্দর করে গেছে আর বহুত ভালো লাগে আজকে বহুত এক্সাইটেড কারণ বক্স টক্স প্রায় স্টুডিও খুলে গেছে তো কোরিওগ্রাফি করব মন্দিরুল এই লাইটটা মজা দিছিল এটা কি লাইট দিছিল বড় দিয়ে আরেকবার দাও তো রাইতে ছুট চলি আছে বহুত মজা লাগেছে আর কি কম আর আমার মামু আছে সাথে বহুত হেল্প করে আছে ডাক্তার ভাই শুনিয়ে আছে রাতে আমার লগত আজি আছে বন্দনা সো গুয়াহাটি থেকে এসেছে বহুত কষ্ট চলি আছে আজি রাতে তোমার বলে জন্য এত মেহনত করে আছি পিচা হাই পিচা আহিছে আমার শুট চাব ডান্সও করব আঙ্কেল ইয়া আঙ্কেল হয় আমার আঙ্কেল আন্টি মানে আছে হেল্ল' গাইজ তো আজি আমাৰ শ্বুটিং অলমষ্ট শেষে আধা শেষে আজি আমাৰ টীমত বহুত মানুহ ভাগিনা তাৰপিছত ফেব্ৰি চাবিনা মোৰ মৰমৰ ফেব্ৰি বুলি মানে আজি ভাল লাগছে তোমাৰ তাৰপিছত এইটো এটা নতুন ল'ৰা তোমাৰ নাম কি আজি বৰ্মন আৰু এজনী নতুন ছোৱালী তোমাৰ নাম কি ৰিণী বৰ্মন এই দুজন আজি নতুন আহিছে আমাৰ টীমত আৰু এজনী নতুন মানে নতুন মানে বহুত নতুন একদম ফ্ৰেছ এজনী ছোৱালী মানে হিৰোইন বন্দনা বহুত দূৰৰ পৰা আহিছে গুৱাহাটীৰ পৰা আহিছে বহুত ভাল কাম কৰি আছে লাইফত ফাৰ্ষ্ট এটা ভাল কাম কৰিছে অ'কে তেতিয়াহ'লে এতিয়া তোমালোকে চিনখিনি ভালকৈ দিয়া